अरे ओ तर उठी बार हुआ ना निको उठ आको ये मोर कम जा देरी हम दे दे उठ उठ सोकाले उठ ओय तत के उठिबि कि जे हम नतर लगत ओ राज उठ आको कि जे हम आगते एंगारे दात मारिसिल नय কি যে দাঁত পরিষ্কার হ বাবা চাচুন যা আজি তো এঙারে দাঁত খুঁজি থাকি হব দে বিতাই আজি মই এঙারে দাঁত মাজি চাও মই আলে এঙারে দাঁত মাজি পা নোৱাৰো দে বিতাই কৈ দিলু আই যদিও আজি মই কামৰ পৰা আহতে এটা ভাল চাই ডাঙৰ কৰি দিলু হব নে বডে বিতাই হব দে এতিয়া তহতে ফোন কালে মুক্তি সাহায্য আৰু মই পিনে কামলৈও যাব লাগিব নহয় বেলাক মানুহে চিনি সাহত দিখায় আমাক কি হাতত দিয়া বিতাই আরে মূর্খ সাহৰ লগত নাস্তা নুখুৱা জানো এয়াই আমাৰ নাস্তা বিতাই সাহৰ লগত নাস্তা বেলেগে থাকে বিস্কুট সিংৰা গজা এইবিলাকে থাকে কিন্তু এয়া কি এয়া চেনি হয় নাখাও মই এনে গজা বোপাইও আমাৰ নিচিনা দুখীয়াবোৰৰ বাবে এইবোৰে নাস্তা দেখাচোন আৰু কামৰ পইচা পালে তহঁতৰ বাবে ভাল ভাল বস্তু আনিম নহয় আৰু শুন তাত ভাল আছে তত তিনিওৱে মিলাই খাবি আৰু তত তিনিওৱে স্কুলত যাবি মই এতিয়া কামলৈ যাম কাজিয়া এখন নকৰিবি দাদা মোৰ তামান ভোক লাগিছে ভাত খাওঁ বল দাদা মোৰ বহুত ভোক লাগিছে ভাত খাওঁ অ হয় নেকি আ বল ভাত খাই লও দাদা মোক অলপ ভাত লাগিছিল দাদা মোকো ভাত লাগিছিল অ হয় নেকি ল তয়ো ইয়াৰে ল অলপ আগতে চাহ খালো যে খুব নাইকিয়া হৈ গ'ল কেড টিফর ডিয়ারি।
অতহত পড়ি আছো? পড়ি আছো বিতাই। তোতে ভালদরে পড়ি আছো নে? পড়ি আছো বিতাই। কোনো তো কাজা করা নাই? নাই নাই বিতা, আমি একেবারে কাজা করা নাই। বিতাই আসি আমার বাবে খোয়া বস্তু কি আনিছা? আইছো নিও, আজি তোহতর বাবে খোয়া বস্তু না হলো। বজার করতে করতে গোটেই কেইটা পয়সা শেষ হয়ে গেল। এপিনে বোলে দেখত আর কিবা করোনা ভাইরাস আইছে, সেইভাবে সরকারে হেনু কিবা লকডাউন দিছে, আর সেইভাবে ঘরের কিছু লাগতিয়াল সামগ্রীকে লই আহিল। করোনা ভাইরাস? কি করোনা ভাইরাস? এইটো কেনেকুয়া ভাইরাস? লকডাউন এইটো আর কি? এ মইনো আর কি জানি, তহতে এ জানিবি, মোরতো আর লিখা পড়া নাই। মাঠো এটা কথা শুনিছো, এই লকডাউনের সময়ত ঘরপরা ওলাবই নোয়ারি, রাস্তা ঘাট দোকান সকল বন্ধ থাকি। বারু এতিয়া তহতে ভালদরে পড়ি থাক, মই ভাত বনাব। হ্যাঁ তাই ও বিতাই বড়কই ভোক লাগিছে, ভাত কেতিয়া বনাবি? আজি কিমান দিন যে হল ভালকৈ ভাতে খাব পোৱা নাই। অ তো বিতাই, এনেকৈ লঘনে আৰু কিমান দিন থাকিম? মই ভাত বনাও দে, তহতে অকমান আৰু পঢ়ি ল। কেনেকৈ বুজাও সিহঁতক যে ঘৰখনত খাবলৈ একো এটাও নাই? কিমান দিন যে সিহঁতক একো এটা খাবলৈ দিয়া নাই, এনেকৈয়ে ঢুকাই আছো ইহঁতক, কি কৰো? একো উপায় নোপোৱা হৈ গৈছো। পিতাই, ও পিতাই, বৰকৈ ভোক লাগিছে, কিবা এটা খাবলৈ দে না। ও পিতাই, কিবা খাবলৈ দে না। দাদা পিতাই খোলা, কিবা এটা খাবলৈ দিব। পিতাই, ও পিতাই, দে সোনকালে কৰ, নোৱাৰো আৰু থাকিব। ও পিতাই, আমাক দাইল চব্জি একোই নালাগে, অকল ভাতকেইটা হলেই হ'ব। ও ৰাসুন ৰ, ভাত বনাই আছো ৰ, অকণমান পঢ়িলাচোন ভালকৈ। হ'ব দে বিতাই। মা জীয়াই থাকিলে আজি আমাৰ এনেকুৱা অৱস্থা নহ'লহেঁতেন। মা, অ মা। অ ইহঁতো চিনেক শব্দ নোহোৱা ফুলিয়ে নেকি? ৰহ এবাৰ চাই ল, ইহঁত ফুলে। কি যে দুর্ভোগিয়া পিতৃমা, সন্তানক দুবেলা দুমুঠি অন্য যোগান ধরিব নোৱাৰি, তথাপি ইহঁতক একো এটা খাবলৈ দিব নোৱাৰি। হে ভগবান, কিয় মোক এনে শাস্তি দিছা? কাম করি কোনোমতে দুবেলা দুমুঠি খুৱাইছিল, কিন্তু তারপরেও মোক কিয় বঞ্চিত করিল ভগবান? কিয় এয়া কি দেহত জাপি দিলা? করোনা ভাইরাস করো মানুকলৈকে যাব নোৱাৰি, কাম কৰিব নোৱাৰি। নাই নাই, মোৰ চাই থাকিব নোৱাৰো, কাইলৈ কিবা এটা কৰিবই লাগিব। অ কিবা এটা ব্যৱস্থা কৰিবই লাগিব। অৰাজ, তহঁতে আজি এটা কাম কৰিবিচোন, বাৰীৰ পিছপিনে যে জলকীয়াৰ গছডাল আছে তাৰে কেইটামান ছিঙি আনি সৌ ৰাস্তাৰ ওচৰত তহঁতে বিকিবিচোন, মই ক'ৰ পৰা কেনেকৈ পাৰোঁ খোৱা বস্তু যোগাৰ কৰিবলৈ যাওঁ। অবিতাই, জলকীয়া বিকিলে কিন্তু পইচা পাই ল'ম। নহ'ব, পইচা মইহে ল'ম। বাবা, আজি পইচা আইজনীকে ল'ব দিবিচোন, তাই সৰু আছে নহয়। হ'ব দে বিতাই। তেতিয়াহ'লে মই যাওঁ। বিতাই, আজি আমি জলকীয়া বেছি 20 টকা পালো। কি 20 টকা পাইছ? ও বিতাই, চাউল আনিলে? নাই ও, কতো একো সুবিধাই নাপাই। তেনেহলে 20 টকা দৰে চাউল আনিব পাৰিবি। নাই নাই, এইটো পইচা মই কাকলৈ দিম। বিতাই, আজি মোৰ গাটো বহুত বেয়া লাগিছে, ঠাণ্ডাও লাগিছে।
আইজনী কি হয়েছে তোর? কি হয়েছে? জানো পিতাই, আজি মোর কাতো বহু বেয়া লাগিছে। জানো কাতো ভাঙিহে পৰিছে। শুনক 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 ৰাই শুনক, এটি বিশেষ ঘোষণা। দেশত যি মহামাৰী কৰোণা ভাইৰাছে আতংকৰ সৃষ্টি কৰি আছে, তাৰ প্ৰতি লক্ষ্য ৰাখি দেশত তৃতীয় পৰ্যায়ৰ লকডাউন পুনৰ বলবৎ কৰা হ'ল। কোনো কাহ জ্বৰ হোৱা ব্যক্তিৰ স্পৰ্শলৈ নাহিব। 1 মিটাৰ দূৰত্ব বজাই ৰাখক, মাস্ক পৰিধান কৰক, ছেনিটাইজাৰ ব্যৱহাৰ কৰিব আৰু হাতখন ভালদৰে চাবোনেৰে ধুই থাকিব। যদি কোনোবা কাহ চৰ্দি হোৱা লোকে পইচা দিয়ে তেন্তে নল'ব, কিয়নো তাৰ পৰাও কৰোণা ভাইৰাছ সংক্ৰমিত হ'ব পাৰে। কিন্তু জৰুৰীকালীন সাপেক্ষে ছেনিটাইজাৰ কৰি ব্যৱহাৰ কৰিব পাৰিব। কৰোণা আক্ৰান্ত লোকক কোনেও হাতেৰে স্পৰ্শ নকৰিব। ঘৰতে থাকক, সজাগ হৈ থাকক, সুৰক্ষিত থাকক। পিতাই, আমাৰ পৰা জলকীয়া লোৱা মানুহজনেও আহি আছিল আৰু সেই মানুহজনৰ জ্বৰ চৰ্দি হৈ থকা বুলি নিজেই কৈছিল। মানুহজনে দিয়া 20 টকা পইচাটো ইয়াৰ হাততে আছিল। কি? তাৰমানে আজিনীৰ? নাই নাই, এয়া কেতিয়াও সম্ভৱ হোৱা নোৱাৰে। আইজনী লৈ যে বিদায় জীৱনৰ এই মোহ মিছা মিছা মৰমীক্ষণ, জীৱনে প্ৰতি খোজে খোজে ভাঙে বুকু, সপোনে প্ৰতি পাহে পাহে আনে অশ্ৰু। আজি হাঁহি আছো ক'ব নোৱাৰো, কালি বাকী আছে কপালতে, কালি বাকী আছে। মোৰ ফুলৰ বাবে আজি মই আইজনীক হেৰুৱাবলগীয়া হ'ল। মোৰ বহুত ফুল হৈ গ'ল আইজনী। চৰকাৰে দিয়া লকডাউন সুকলমে পালন কৰক, ঘৰতে সোমাই থাকক, সজাগ হওক, সচেতন হওক, সকলোৰে বাবে বিপদজনক। ই এটা মাৰাত্মক চাইলেণ্ট ভাইৰাছ। আইজনী, পাৰিলে মোক ক্ষমা কৰি দিবি। হে আইজনী,